be khote aseji sri joni bota hore usotoni moi ho ubinahi ogni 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 apuni ase ৰামৰ দৰে ককায়েক আয়ুষ আছে, আঙুলিত ধৰি দেৱকো আগুৱাই লৈ যাব। মুঠতে মই দেৱৰ ইচ্ছা পূৰণ হোৱাটো বিচাৰোঁ। মানে এই দাড়ি চাৰিবোৰৰ কথা কৈছো। মানুহৰ প্ৰথম চিনাকিটো হ'ল এই চেহেৰাটো। এই চেহেৰাটো চায়ে মানুহে মানুহজন সম্পৰ্কে এটা ওপৰুৱা ধাৰণা কৰি লয়। তোমাৰ চেষ্টা দেখি ভাল লাগিছে। মানে তুমি যে নিজৰ যত্ন লৈ ডিঙিৰ ইনফেকশ্যন কমাবলৈ চেষ্টা কৰিছা, ভাল কথা। কি মিক্স কৰিছা? চাওঁ। হালধি, গাঁৱলীয়া ছোৱালী যে, গাঁৱলীয়া চিকিৎসাৰ জ্ঞান আছে তাৰমানে। গাঁৱলীয়া মানুহৰ একো জ্ঞান নাই বুলি ভাবিছে চাগে। সোনকালে মাতটো আহিলেই ভাল, নহলে আয়ুষৰ লগত ক'ৰবালৈ গ'লে লাজহে পাবা। মোৰ মাত আহিলে প্ৰথম আপোনাৰেই কিন্তু বিপদ আছে। সঁচা কথাটোহে কৈছো, বেয়া নাপাবা দেই। অদিতি, মা তুমিও আছা? অদিতিৰ লগত কথা পাতি আছিলো। মানে অদিতিক নিজৰ যত্ন ল'বলৈ বুজাই আছিলো। মুখতে মিছা মাতে দেখোন। আয়ুষ, তোমাক কিবা লাগিছিল নেকি? মই দিওঁ। নাই, মোক একো নালাগে। মোৰ অদিতিৰ লগতহে কথা আছিলে। নেক্সট মানডে আমি দুয়ো এঠাইত যাব লাগিব। তোমাৰ কিবা অসুবিধা আছে নেকি? জইণ্ট ছেক্ৰেটাৰী ঘৰ। কিন্তু তুমি কেনেকৈ জানিলা মা? নাই, মানে অনুমান কৰিছো। দেউতাৰে তেখেতৰ কথা কৈ আছিল। বুজিলো। এই কথাটো শুনিয়ে চাগে মোক কথা ক'ব নোৱাৰা বুলি হীনমন্যতাত ভোগাবলৈ চেষ্টা কৰিছিল, যাতে মই আয়ুষৰ লগত যাব নোৱাৰোঁ। কোৱা, কিবা অসুবিধা আছে নেকি? কাৰণ এবাৰ যাম বুলি কোৱাৰ পিছত মই কেঞ্চেল কৰিব নোৱাৰোঁ। কিন্তু খবৰ দি দিওঁ তেতিয়াহ'লে। কি ক'লা তুমি? নোযোৱা নহয়?
সি জিয়াই থাকিলে মোৰ ৰাজনীতিততো সমস্যা হ'বই। মোৰ ব্যৱসায়টো বাধা হ'ব পাৰে। হয় ছাৰ, মই শুনিছোঁ আয়ুষে চহৰৰ পৰা কলা ব্যৱসায় শেষ কৰাৰ প্ৰতিশ্ৰুতি দিছে জনসাধাৰণক। দিবই, সি এতিয়া ধোৱা তুলসীৰ পাত হ'বলৈ বিচাৰিছে। নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি জিকিবৰ বাবে তাৰ এইবোৰ চাল, কিন্তু মানুহেতো এইবোৰ নুবুজে। ছাৰ, মই আৰু এটা ছিক্ৰেট কথা শুনিছোঁ। কি? ছাৰ, আয়ুষ বৰুৱাৰ সতীয়া ভায়েক দেৱ বৰুৱাই মুকুন্দ বৰুৱা আৰু আয়ুষ বৰুৱাৰ লগত কামত যোগ দিব বিচাৰিছে। সেইটো আমাৰ বাবে বৰ বেয়া খবৰ। নহয় ছাৰ, ভাল খবৰ। মানে? মানে মই ভিতৰুৱাকৈ গম পোৱা মতে দেৱ বৰুৱাই আয়ুষ বৰুৱাৰ স্থান ল'ব বিচাৰিছে, যিটো আমাৰ বাবে ফাইদাৰ কথা। বুজিলোঁ, ঘৰতেই বিভীষণ আছে যেতিয়া। হয় ছাৰ, ঠিকেই ভাবিছে। দাদা, তুমি বৌক কষ্ট নিদিবা আৰু বৌক অলপ বুজিব চেষ্টা কৰা। শুনিছা নাই অ মোৰ কথা? হ'ব দে, ইমান মোৰ কথা ভাবিব নালাগে। ভগৱানে এটা ডাঙৰ ভুল কৰিলে, তোক আচলতে মোৰ বাইদেউ কৰিহে জন্ম দিব লাগিছিল। ইমান যে বুঢ়ী মানুহৰ দৰে কথা কয় নহয়। ইছ, ভাল কথা ক'লে এতিয়া বুঢ়ী মানুহ হ'লো। তোমাক ভাল পাওঁ কাৰণেহে তোমাৰ কথা চিন্তা কৰোঁ, আৰু বহুত ভাগ্যৰ পাছত তুমি মোক ভণ্টি হিচাপে পাইছা। সেইটো অৱশ্যে হয়। মোৰ নিচিনা এটা বদমাছ, তাৰে তোৰ দৰে এজনী ইমান কেয়াৰ কৰা ভণ্টি পাইছোঁ, ভাগ্যৰ কথা। হ'ব দিয়া, এতিয়া চেণ্টি দিব নালাগে। আচ্ছা কোৱাচোন, বৌ এতিয়া কেনে পাইছে? আছে ভালেই, আগৰ দৰে। আৰু মোক কিয় সোধ? তই নিজে ফোন কৰি সুধিবি। বৌয়ে কথা ক'ব পাৰিলে সুধিলোঁ হয়। দাদা, তুমি বৌক খং কৰি নাথাকিবা, মোৰ কথা বিশ্বাস কৰা। বৌ বহুত ভাল, চাবা বৌয়ে তোমাৰ ঢাল হৈ সদায় থিয় দিব। তুমি কেৱল তেওঁক আঁকোৱালি লোৱা প্লিজ দাদা। হ'ব দে, ৰাখ এতিয়া। শুনিবানে মোৰ কথা? ট্ৰাই কৰিম। বাই বাই। আৰু কাইলৈ যে এফালে যাবলৈ আছে, মনত আছেনে? মৰ্ণিং 10 বজাত ৰেডি হৈ থাকিবা।
মৰ্ণিং 10 বজাত ৰেডি হৈ থাকিবা। মুঠতে মোৰ কাম হৈ যাব লাগে। যিমান টকা লাগে মই দিম, চিন্তা নকৰিবি। সাৱধানে মই কোৱাৰ দৰে কৰিবি। আৰু শুন, তই অহাৰ আগতে মোক মাত্ৰ এটা ইনফৰ্ম কৰিবি। আই এম ৱেইটিং ফৰ ইয়ৰ কল, অ'কে? মানুহে ভাবিব সিহঁতৰ ঘৰত ডকাইতি কৰিবলৈ গৈ ডকাইতি আয়ুষ বৰুৱাক হত্যা কৰিলে। আচল কথাটো গমেই নাপাব। আয়ুষ বৰুৱাৰ বেলি অস্ত যাবই। আজি ৰাতিয়েই তাৰ কাম সমাধা হ'ব। ছাৰ, আপুনি কিন্তু জিনিয়াছ, ইমান ধুনীয়া প্লানিং কৰিছে। মানুহে ভাবিব সিহঁতৰ ঘৰত ডকাইতি কৰিবলৈ গৈ ডকাইতি আয়ুষ বৰুৱাক হত্যা কৰিলে। আচল কথাটো গমেই নাপাব। তুমি কিলাৰজনক সব কথা বুজাই দিছা নহয়। প্ৰথমতে ছিকিউৰিটি গাৰ্ডজনক বেহুচ কৰি ল'ব লাগিব, তাৰ পাছত। কৈছো ছাৰ, কৈছো, সকলো বুজাই কৈছো, আপুনি চিন্তা নকৰিব। কাইলৈ ৰাতিপুৱা ভাল খবৰটোলৈ অপেক্ষা কৰাৰহে কথা। কি কৰিছ দাদা? কেমেৰাটোৰ কিবা এটা প্ৰব্লেম হৈ আছে, তাকে চাই আছিলো। বাহ, বঢ়িয়া, মোৰ কাম দেখোন সহজ হৈ আছে। ভাল নহ'ব যেনে পাইছো। আয়ুষ দাদাই গম পালে খঙেই কৰিব।
একো নহয়, এদিন বেয়া হৈ থাকিলে কি ডাঙৰ কথাটো হ'ল হা? যা হৈ থাক। নহয় দাদা, এইটো যদি ভাল নহয় মই নিজে পহৰা দিম। দাদাৰ পোহনীয়া কুকুৰটো বেছিয়ে প্ৰভুভক্ত। চিন্তা নকৰিব দাদা, মই থকালে আপোনালোকৰ একো অপকাৰ হ'বলৈ নিদিওঁ। জানো, এতিয়া শুই থাক যা। দাদাই কিবা ক'লে মই ক'ম। কিন্তু আরে যা বুলি কৈছো নহয়, যা। ঠিক আছে। তনিত মই হওঁ অবিনাশী।